নমস্কাৰ বন্ধু বান্ধৱীসকল, এটা কুইক আপডেটৰ সৈতে এইটো ভিডিঅ' মই আপোনালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিছোঁ। অসম কৃষি বিশ্ববিদ্যালয় অৰ্থাৎ AAU-ৰ ফালৰ পৰা কমন এণ্ট্ৰেঞ্চ টেষ্ট আণ্ডাৰ গ্ৰেজুৱেট CET UG-ৰ কাৰণে 2022 যিটো ৰিজাল্ট আছে, ৰিজাল্টটো অলৰেডি ডিক্লেয়াৰ কৰি দিছে। আপোনালোকে অতি সহজতে নিজৰ মোবাইলৰ জৰিয়তে কেনেদৰে ৰিজাল্টটো চেক কৰিব পাৰিব সম্পূৰ্ণৰূপে তথ্যখিনি জনাম। ভিডিঅ'টো সিমান এটা ভাল নহয়, কাৰণ এটা কুইক আপডেট ভিডিঅ' হয়, চ' কি ভাল হ'ব আৰু জাষ্ট মই মানে আপোনালোকক ইনফৰ্মেশ্যনটো ইম্পৰ্টেণ্টভাৱে দিবলৈ ওলাইছোঁ। আৰু ইয়াৰ নেক্সট ভিডিঅ'ত আমি কাট অফ ৰিলেটেড ইনফৰ্মেশ্যন পাতিম, কিমানখিনি কাট অফ যাব পাৰে এইবাৰ। যদিহে আপোনালোকে সময়ে সময়ে CET ৰিলেটেড বা আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটিৰ লগত ৰিলেটেড ভিডিঅ' টাইম টু টাইম পাবলৈ বিচাৰে, চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ডিছক্ৰিপশ্যন বক্সত আমাৰ অফিচিয়েল হোৱাটছএপ গ্ৰুপৰ লিংক পাব, জইন হ'ব তাত। কাৰণ মই তাত আপোনালোকক ৰেগুলাৰলি পাৰ্চনেলি কিছুমান সহায় কৰি থাকোঁ এডমিশ্যনৰ ৰিগাৰ্ডিং। চ' আমি অফিচিয়েল ৱেবছাইটৰ ফালে যাওঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে গুগললৈ আহিব। গুগললৈ অহাৰ পিছত AAU অৰ্থাৎ আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি বুলি টাইপ কৰি দিব। তাত আপোনালোকে এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খুলি খাব। তাত আপোনালোকে AAU.AC.IN এই ৱেলকাম বটনটোত আপোনালোকে ক্লিক কৰি দিব। বৰ্তমান ছাৰ্ভাৰটো একেবাৰে বঢ়িয়া হৈ আছে, চ' এতিয়াই ট্ৰাই কৰিব। আপোনালোকে যদি এক্সামিনেশ্যন দিছে আৰু কেনেকুৱা হ'ল এক্সামটো কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বটনটো অলপ ক্লিক কৰি ল'ব, যাতে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ আৰু কুইক আপডেট ৰিলেটেড ভিডিঅ'বিলাক আপোনালোকে সকলোতকৈ আগত গম পায়। সকলোতে আগতে ইয়াত আপোনালোকে এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খুলি খাব। তাৰপিছত আপোনালোকে ইয়াত নিজৰ এপ্লিকেশ্যন নাম্বাৰটো এণ্টাৰ কৰি দিব। একেবাৰে চিম্পল হয়, এপ্লিকেশ্যন নাম্বাৰটো আপোনালোকে যেতিয়া এণ্টাৰ কৰি দিব, তাৰপিছত গেট ৰিজাল্টলৈ ক্লিক কৰি দিব। মই ভিডিঅ'টো পষ্ট কৰি এপ্লিকেশ্যন নাম্বাৰটো বঢ়াই দিছোঁ, বস্তুখিনি মই ঢাকি দিছোঁ যাতে যিজন কেণ্ডিডেট আছে তেওঁৰ কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয়। ইয়াত আপোনালোকে দেখিবলৈ পাইছে গেট ৰিজাল্টত ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ ইণ্টাৰফেচ এটা খোল খাইছে। ইয়াত আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ, ফুল নাম, পাৰ্টিকুলাৰ নাম্বাৰ, কমন ৰেংক কিমান পাইছে, লগতে আপোনালোকৰ একেবাৰে শেষত পাব CET স্ক'ৰ ৰেংক। আপোনালোকে CET-ত কিমান স্ক'ৰ কৰিছে সেইটো ইয়াত ভালদৰে মেনশ্যন কৰা আছে। চ' ইয়াত আপোনালোকে যেতিয়া ডাউনলোড বাটনটো ক্লিক কৰি দিব, আপোনালোকৰ মোবাইলত PDF ফৰ্মেটত আপোনালোকৰ ৰেংক কাৰ্ড বা স্ক'ৰ কাৰ্ডখন ডাউনলোড হৈ যাব। আপোনালোকে যদিহে লগইন কৰিব বিচাৰে, নিজৰ একাউণ্টটো পাছৱৰ্ড আৰু যিটো এপ্লিকেশ্যন নাম্বাৰ আছে সেই দুটা বহাই আই এম নটে ৰবটত ক্লিক কৰি আপোনালোকে স্ক'ৰ কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব। স্ক'ৰ কাৰ্ডখন ডাউনলোড কৰাৰ পিছত আপোনালোকৰ সন্মুখত যদিহে ডাইৰেক্টলি ডাউনলোড নহয়, এনেকুৱা ধৰণে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি এইখন আপোনালোকৰ 2022 CET-ৰ অৰ্থাৎ যিখন অফিচিয়েল হেৰি PDF বা অফিচিয়েল PDFটো আপোনালোকৰ মোবাইলত ইনষ্টল হোৱাৰ পিছত এনেকুৱা ধৰণে দেখা পাব। ইয়াত আপোনালোকে কমন এণ্ট্ৰেঞ্চ টেষ্ট UG স্ক'ৰ, বায়'লজি, জুলজিত কিমান স্ক'ৰ কৰিলে বা কিমানখিনি স্ক'ৰ পাইছে, টোটেল নাম্বাৰ কিমান পাইছে, সকলোখিনি ডিটেইলছ দিয়া আছে। চ' ভিডিঅ'টো যদি হেল্পফুল বুলি ভাবিলে লাইক কৰিব, নিজৰ বন্ধু বান্ধৱীসকলে যিবিলাকে CET এক্সামিনেশ্যন দিছে তেওঁলোকৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু ডিছক্ৰিপশ্যন বক্সত আমাৰ অফিচিয়েল হোৱাটছএপ গ্ৰুপৰ লিংক পাব, জইন হ'ব। আৰু আজিলৈ মানে আকৌ এটা ভিডিঅ' আনিবলৈ চেষ্টা কৰিম, কুইক আপডেট হয়, সিমান এটা ভাল হোৱা নাই ভিডিঅ'টো। আজিলৈ মানে জয় আয়।